ইমান ধুনীয়া লাগিছে চিলিমাটো এখন। নমস্কাৰ সকলকে, মোৰ চেনেলৰ এটা নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। আজি হ'ল উৰুকা, গতিকে মই ব্লগটো ৰাতিপুৱা 5টা বজাতে ষ্টাৰ্ট কৰি দিছোঁ। দিনটোত কি কৰোঁ কি নকৰোঁ সকলোখিনি দেখুৱাবলৈ যত্ন কৰিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আৰু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বাপ দেউতা আহি আছে আৰু মই আগত আহি আছোঁ। এতিয়া যাম, গৈ পিঠা পনা বনাম। সকলোবিলাক পিঠা পনা দেখুৱাবলৈ যত্ন কৰিম, যদিহে সময় সুবিধা মিলে ৰেচিপিবিলাকো দিবলৈ যত্ন কৰিম। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব, গতিকে ভিডিঅ'টো চাই লাষ্টত জনাব নাপাহৰিব আপোনালোকক কেনেকুৱা লাগিল। তেতিয়াহ'লে ঘৰত গৈ লগ পাই আছোঁ। মৰ্ণিং ৱাক কৰি আহিলোঁ আৰু এতিয়া চাহ বনাই আছোঁ। চাহৰ লগত খাবলৈ বনাইছোঁ গিলাচ পিঠা। ৰেচিপি মই আগতে দি থৈছিলোঁ, তথাপিও নজনাসকলৰ বাবে কৈ দিছোঁ। পিঠাগুড়ি, চেনি আৰু নিমখ মিহলি কৰি মই এখন চালনীৰ সহায়ত এনেদৰে এইবোৰ চাকি ল'লোঁ। তাৰপাছত ল'লোঁ এনেকুৱা ডিছপ'জেল কাপ ল'ব। ইয়াতে অলপ ঘিউ লগাই লৈ পেলাই এই মিশ্ৰণটো ইয়াত সম্পূৰ্ণকৈ দি দিব আৰু এটা হোল কৰি ল'ব তলত এনেদৰে। তাৰপাছত কুকাৰত পানী গৰম হ'বলৈ দি এনেদৰে সোমোৱাই দিব আৰু চাওক, 1 মিনিট নহয় এটা পিঠা ৰেডি হৈ যায়। ৰাতিপুৱা ভাত পানী খাই আজৰি হ'লো আৰু কিবা এটা দেখুৱাইছোঁ ৰ'ব। তুমি ক'লৈ যোৱা? মাছ পাইছা নে নাই? নাই, ঠিকে আছে, বিহুটো চলিব। সেয়া আছিল আমাৰ মাছ, বিহু মাছ। কিনা কোটা যিমানে নহওক, ঘৰৰ লাগিলে সৰুৱে হওক মজা লাগে। বাহ, মাছ পালে আপুনি? দেখা মাছ দুপৰীয়া ভাতৰ সৈতে ৰান্ধিম। এতিয়া এটা বস্তু আনিব যাওঁ, মাটিমাহ দলিব লাগে। আমি জাত বুলি কওঁ, চিনি পাই নে চাবচোন দেখুৱাম। ধুনীয়াকৈ মুচিছা দেই তুমি। একো নহয় দিয়া, ব্লগত দি দিবা। জানানে
আমার ঘরের হিজনি আকো গামুসা বব না জানে গামুসা বব জানানে ও নব গামুসা বব জানানে আমার ঘরের হিজনিয়াকো গামুসা বব না জানে পিছে মই গামুসা বব জানো ভাত পানী খাই অকণমান জিৰাই ললো আৰু এতিয়া যাম তিলপিঠা বনাবলৈ বেছি সময় জিৰাব নাপালো অকণমান সময় জিৰাইছো আৰু এতিয়া তিলপিঠা বনাওঁগে মায়ে তিল ভাজি আছে যাওঁ বনাওঁ দেখুৱাই থাকিম আপোনালোকক আবেলি মাটিমাহ দলি আছে আৰু এইফালে তিল পিঠা কাৰণে চাউল খুন্দি আছে আৰু মই তিল পিঠা বনাম তিল পিঠা বনাই হৈ গ'ল এতিয়া আহিছোঁ মুৰিলাও বনাবলৈ আৰু এফালে ভাত বহাই দিছোঁ যিহেতু বেটা শুই দিব নহ'লে লাও বনাই লওঁ বনাই আছো এফালে বনাই আছো লোকেল চিকেন আৰু এফালে মাছ ফ্ৰাই কৰি আছো এয়া আমাৰ পুখুৰীত পোৱা মাছ নহয় পুখুৰীত পোৱা মাছখিনি মই দিনতে ভাজি থলো এয়া মোৰ মায়ে দি পঠিয়াইছে ভাইটিৰ হাতত গতিকে এতিয়া বনাই আছো আৰু ভাবিছো মোৰ মাছ মাংস হয় মানে মই অকণমান পিঠাগুড়ি গুলি থওঁ যদি সময় হয় তেল পিঠা কেইটামান বনাই থ'ম গতিকে চাওঁচোন কি কৰিব পাৰোঁ প্ৰথমতে পিঠাগুড়িখিনি গুলি লওঁ এয়া মই পিঠাগুড়িখিনি গুলি ললোঁ পিঠাগুড়িখিনি গুলি হৈ গ'ল কিন্তু মোৰ মাছ মাংস বনাই হোৱা নাই গতিকে এতিয়া এইটো ফ্ৰিজত ৰাখি দিওঁ আৰু যদি সময় হয় তেতিয়াহে আজি বনাম নহ'লে কাইলৈ ৰাতিপুৱা বনাই দিম আচলতে বিহু বুলি ক'লে সকলোৱে বহুত কিবা কিবি বনায় নহয়নে আপোনালোকে কোনে কি বনাইছে জনাবচোন ময়ো আৰু কিবা কিবি বনাম বুলি ভাবিছিলোঁ বনাওঁৱেই কিন্তু এইবাৰ কি হ'ল দুটা ল'ৰা ছোৱালী লৈ মই সম্ভালিব নোৱাৰোঁ সৰুতে একেবাৰে কেঁচুৱা দেখিয়ে থাকে আপোনালোকে গতিকে তাক এৰি যে মই ইমানখিনি কৰিব পাৰিছোঁ ইমানেই মোৰ কাৰণে যথেষ্ট গতিকে বনাই আছোঁ যিমান পাৰোঁ ভাতটো বনাই লওঁ তাৰপাছত আজি বনালোঁ মই কাঠ আলু বিলাহীৰ সৈতে মাছ মাংস আৰু সৰু মাছৰ গুড়া ভাজি ভাত পানী বনোৱা হৈ গ'ল বহুত ৰাতি হ'ল এতিয়া 10:30 বাজিলে গতিকে ভাত পানী খাই আমি শুই দিওঁ
মই পিঠা পনা ৰাতি পলেহে বনাম বুজি আছে গতিকে আশা কৰিছো ভিডিওটো চাই ভাল পালে আৰু যদি ভাল পালে লাইক সাবস্ক্রাইব কৰিব না পাহৰিব সকলোকে আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জনালো আৰু আজি মোৰ ব্লগটো ইমানতে সামৰণি হৈছে।